কোন হয় তই তই কোন হয় এনেকে কেলে আহিছ ইয়ালে এই ফেসবুক লাইভ হৈ আছে ক ক বুলি কৈছো ক এই কোন হয় তই তই মাইকী নে মতা মানুহ এই তই কোন হয় ক ডাঙৰ কথা শুনিব লাগে এতিয়া টানত পৰি কেকাইছ ৰ কথাটো অকণমান ভাবি চিন্তি কৰিব লাগিব সেইবোৰ ভাবি চিন্তি থাকোঁতে যদি পুলিচে মোক ধৰি লৈ যায় তেতিয়া এই তই মোক কি বুলি আছা তই যাতা পুলিচ বুলি আছ নেকি এই তোৰ মই নাম নাজো তোৰ মাক পাগুন চট পাণ্ডু মালিগাঁও আদাবাৰী বাস্তান এইটো চাকচোন আই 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 হাংচাপ সে যদি কথাটো হয় বৰ বেয়া কথা হ'ব নহয় কটিৰটো বদনাম হ'ব অন্য কিবা হ'লেতো আৰু সমস্যা হ'ব নহ'বও পাৰে কিন্তু মই খবৰ এটা কৰি হোৱাটো ভাল হ'ব কৰিবই লাগিব কাকতি দাদু কোনে কওকচোন তামাম ডিউটি চলি আছে তোৰ ভাংৰা নৃত্য দেখিয়ে গম পাইছো বাই দা ৱে তোৰ কেইটা বজালৈ ডিউটি আছে তিনিটা বজাক লৈ থাকিব লাগিব কব তো নৰি বেছি দেৰিক লৈ থাকিব লাগিব পাৰে আচ্ছা কে সুধ লাগনো আপুনি নহয় এনেই খুলিছো তোৰ থানাৰ কথা তই জানিবি কিন্তু বেলেগ থানাৰ কথাটো তই নাজানিবি বাকী থানাৰ কথা মই কেনেকৈ জানিম থানাত থকা পুলিচে গম পাব হ'ব থানাৰ পুলিচে জানিব বুলি মই জানো মানে তোৰ কিমান পাৱাৰ আছে সেইটোৱে চাব খুজিছিলো তেৰিকা কাকতি দা মই হৈছো সাধাৰণ লাঠি লোৱা পুলিচ মোৰ কি পাৱাৰ থাকবো হে অ কাকতি দা কথাটো নো কি বাইদেউৰ কেছটো আৰু ওলাল নেকি এ বাইদেউৰ লগত কেছ নাই ৰ মানে কি মোক এটা ইনফৰমেশ্যন লাগে এটা ৰিপৰ্ট আমাৰ ৰেংকৰ পুলিচৰ তাতেতো আপুনি এইটো ৰিপৰ্ট নাপব নহয় আপুনি এটা কাম কৰক ডাঙৰ পুলিচ অফিচাৰক লগ কৰক তাতকৈ আপুনি ডি এছ পিচাৰক লগ কৰক তোৰ ডি এছ পিৰ লগত চিনাকি আছে নেকি ডি এছ পি মইতো চবকে চিনি পাওঁ তেনেহ'লে মোৰ কামটো কৰি দে মোক চবে চিনি নাপাওঁ নহয় এই চবকে চিনি পাওঁ বুলি ফিতাহি নামাৰিলেও হ'লহেঁতেন কি কৰা যায় কি কৰা যায় আগৰ এজন অফিচাৰক চিনি পাইছিলোঁ এতিয়া নোপোৱা হ'লোঁ নহয় আই জি পিক খবৰ এটা কৰিলেই হ'ব সি পাৰিব কামটো কৰি দিবলৈ মা কচম আই জি পিৰ লগত চিনাকি দত্তৰি এনে ইমান সময় মাথা মাৰি আছে সেই আই জি পি মানে তহঁতৰ আই জি পি নহয় এছ পি অফিচৰ চাকৰি কৰে ঈশ্বৰ গোবিন্দ ফুকনৰ কথা কৈছোঁ অ হৈ যাব হৈ যাব আপোনাৰ ডিষ্ট্ৰিক্ট হেড অফিচত আছে আপোনাৰ কি চিন্তাহে আপোনাৰ কাম হৈ যাব দিয়ক হয় নেকি হ'ব দে তাক মই এবাৰ অকলেই লগ ধৰিম দে ডিউটি কৰ কি কাম ওলাল বা কামটো অলপ ডাঙৰে হ'ব কিজানি দে তেৰি ডিউটি ৰুমত এনে ডিষ্টাৰ্ব দিবা আহে আই ৰিক্সা অ কাকতিৰ ঘৰৰ দুৱাৰ বন্ধ যে কথাটো কি মানুহবোৰ ক'লৈ গ'ল মই শুনা কথাটো হয় নেকি চে বৰ বেয়া কথা হ'ব নহয় আৰে ফোনো উঠোৱা নাই যে কাকতি বা ক'ত মুন বা ক'ত আছে কাকতি অনিৰতো ঘৰত থাকিব লাগিছিল চে চে খবৰটো এতিয়া ক'ত পোৱা যায় কাকো দেখাও নাই নহয় কেওঁত থকা হ'লে মিনিটৰ খবৰ মিনিটত পাই থাকিলোহেঁতেন অনবৰতে এইটোৰ ধান্দাত থাকে নহয় কি কৰা যায় অ সেইটো ৰুম দেখোন খোলা আছে কোনবা ভাড়াতীয়া আছে নেজানো নহয় ৰ তাতে খবৰ এটা কৰি চাম অ কোনোবা আছেনে কোন আহিল সাধাৰণতেতো মোৰ ৰুমলৈ কোনো নাহে আৰু যিয়ে আহে একেবাৰে নিগাজিকৈ বহি লয় নলয়ো কাকো নিদিয়েও মই কেওঁত নহয় বুজিছা জানো আপুনি কেওঁটা যে নহয় পিছে কিয়বা আহিলে নহয় মানে কাকতি ঘৰৰ দুৱাৰ বন্ধ কিয়বা বন্ধ তাকে জানি যাওঁ বুলি মালিক খুৰা অফিচলৈ গৈছে সেইটোতো গম পাইছোঁ কিন্তু ঘৰৰ বাকীবোৰ মানুহ নাই যে কাকতি অনিটো থাকিব লাগিছিল বাটো থাকিব লাগে বা বা কেনি গ'ল ক'ব নোৱাৰো নহয় মোনো নাই বাৰু কালি ৰাতিপুৱা বা আজি কোনোবা আহিছিল নেকি কোনোবা অহা কথা আছিল নেকি মানে পুলিচ জাতীয় কোনোবা
পুলিশ মালিক খোয়া ঘর পুলিশ কিয় আহিব কথা তুহে খুদিছু ও বড়া পুলিশ আহিবলগিয়া কিবা ঘটনা ঘটিছে নেকি মই মানে একো গম নাপাও নহয় নাই নাই মই বেলেগ এটা কথার কারণে খুদিছু আচ্ছা রবসন পুলিশ মানে আমার কলিজা পুলিশ সুন আছে এ মই সেই পাতৰ কথা খোদা নাই হে মানে পুলিশ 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 লগা এনেকুয়া কোনো বাহিছিল নেকি আ না হা যদি বাৰ ভাল কথা বাৰ মই আহো দিয়া ও বাদা মোক অলপ ক্লিয়ার কৰি কৈ যাকচোন কিবা ঘটনা ঘটিছে নেকি আম কৈছো নহয় একো হোৱা নাই বাৰ মই আহো দিয়া তুমি বহা দেই কিবা এটা যে ঘটনা ঘটিছে সেইটো চিয়ৰ মই গম পোৱা নাই কেউদা থকা হলে গম পালোহেঁতেন মই ঘটনাৰ সম্ভেদ ল'ব লাগিব মালিক খুৰাৰ ঘৰত পুলিচ অহাৰ কথা এইয়া অলপ আগতে দুৱাৰ বন্ধ এই মাত্ৰ খোলা কথাটো কি অ কাকতি নে দুৱাৰ বন্ধ কৰি ঘৰৰ ভিতৰত সোমাই আছে এ নহয় দুৱাৰ বন্ধ কৰি অকণমান বাহিৰলৈ ওলাই গৈছিলো কিয় আজি অফিচলৈ নগ'ল নেকি গ'লো ছুটি লৈ ফেলে এফালে গ'লো এই মাত্ৰ আহি সোমাইছো কাকতিয়নি পিছে ক'ত গ'ল এওঁৰ সেই লাগি ধৰা বেমাৰটো তাকে ডাক্তৰক দেখুৱাবলৈ গৈছে অ তাকে মই ভাবিছো বোলো কাকতিৰ ঘৰ দৰ্জাটো কেতিয়াও বন্ধ নাথাকে হেৰি নহয় কাকতি কথা এটা সৰু বেয়া নাপাব এই মোন ক'ত আছে নাই মানে নাই নাই আছে মানে নাই আছে নে নাই নাই শিৱসাগৰ ফাললৈ গৈছে বিহু চাব আৰু তাতে সি ৰিং চেৰিমনি কৰিব কিবা বোলে নে তার লগর লোক একটা রিং সেরিমনি আছে তালে যাব এই নয় কাকতি কথা তো খসা নাকি অন্তত মোর প্রাণ উলুকাবসুন কি কথা কয় হে বরাদেও সে রাতেপাই গেছে এই এসটিসি সুপারত আর আপনার পর কথা লুকাম কি আর লুকাব লগা আছে কি নহয় নহয় কাকতি বেয়া না পাবো বাতরি কাকতত খবরটা পালো মই বলু মুনর সংগঠনটোয়ে নেকি মানে মুনর সংগঠনটোর নাম তেনুকৈ আছিল তো বাতরি কাকতত তার মানে আপুনি খবৰটো পঢ়িলে হয় সি জড়িত থকা সংগঠনটোৱে হয় তাকে মই তাক আঁতৰাই পঠিয়ালোঁ আঁতৰাই পঠালে বৰ ভাল কথা নহ'ব নেকি কাকতি নাই নাই মই প্ৰায়বোৰতে আই জি পিৰ দ্বাৰা খবৰ লোৱাইছোঁ কি তাৰমানে একেবাৰে আই জি পিক ধৰিছেগৈ ওপৰত ফিটিং কৰিছে তেৰিকা এই আই জি পি মানে এই আই জি পি নহয় হে এছ পি অফিচত চাকৰি কৰে ঈশ্বৰ গোবিন্দ ফুকন সি আনি দিয়া খবৰ মতে মুনৰ নামটো এতিয়ালৈকে পৰা নাই কিন্তু যিকেইটাক ধৰিছে যদি সিহঁতে নামটো দি দিয়ে তেতিয়া বেলেগ কথা হওক দিয়ক খবৰটো মই পায়ে একেবাৰে ৰখা নাই বুজিছেনে বুজিছে কাকতি মুনৰ কিবা এটা হ'লে মোৰ দুখ লাগিব দিয়কচোন নিজৰ ল'ৰা নাই মুনকে মই নিজৰ ল'ৰা বুলি ভাবোঁ মই জানো বৰাদেউ মই জানো সেইবাবে মই আপোনাৰ ওচৰত কোনো লোক ঢাক কৰা নাই বাৰু বহক বৰাদে মই চাহ একাপৰ ব্যৱস্থা এই নাই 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 মই এই চাহ অলপ আগতে খাই আপোনাৰ ওচৰলৈ আহিছোঁ মোৰ নিজৰ কাৰণেহে হ'ব দিয়ক আপোনাৰ কাৰণে আনি আছোঁ বাৰু বহক যিয়ে নহওক এওঁ বাতৰিটো ধৰিব নোৱাৰিলে বুলিহে নহ'লে গোটেইখন একেবাৰে ৰৌজাল বৌজাল কৰি দিলেহেঁতেন আচ্ছা এই প্লাষ্টিকৰ কণী মানে এই দীপক বোলাটোৱে একো খেলি মেলি নকৰেতো হেৰা ঘৰত ইংৰাজী মাৰা মাৰি থাকিবা বাহিৰত নামাৰিবাচোন মানুহে শুনিলে হাঁহিব তোমাৰ ফাদাৰহে ইংলিছ আমি বুজে নট ইংলিছ হেৰা দেউতাৰ লগত কথাবোৰ ইজনী নকৰিবাচোন দেউতাই জীৱনৰ 35 বছৰ ল'ৰা ছোৱালীক ইংলিছেই পঢ়ুৱালে দেউতাৰ লগত ফেৰ নামাৰিবাচোন কিয় তেৰাই নকৰিম আই মেট্ৰিক উহ ৰাম মনে মনে কোৱা মানুহে শুনিব ইয়েছ ইউ ভাড়াঘৰ হিয়াৰহে পালা ৰাস্তাৰে ইমান ৱাক কৰিব লাগে আৰু সঁচাকৈয়ে টায়াৰ টায়াৰ নহয় টায়াৰ হ'ব হ'ব ফাদাৰৰ নিচিনাকে ৰং ধৰিব নালাগে ফাদাৰ ইয়ালৈ কাম কৰাৰ কাৰণেহে আজি ইমান কষ্ট কৰিবলগীয়া হৈছে দেউতা গাঁৱৰ ঘৰখনত অকলে কেনেকৈ ৰাখো বাৰু লগত থাকিলে চিন্তা এটাও কমি থাকে ভাড়া ৰুমটো বা কেনেকুৱা গৌতমে কোৱা মতেতো বেয়া হ'ব নালাগে তোৰ ৰুম নহ'লে আই কেনট দে আই টুডে কৈ থৈছো হ'ব হ'ব দুটা ৰুম আছে বুলিয়ে কৈছে সেই টাৰ্ণিংটো পাৰ হ'লেই পাম ইয়েছ ইয়েছ গ গ গ লেগ
হেৰা আকৌ দেউতাৰ লগত তুলনা অলপ মনে মনে থাকাহে নাথাকিলে কাইলৈ আকৌ আহিব লাগিব একেবাৰে অ তোমালোক গৌতমে কৈছিল চাগে ভাড়াঘৰৰ কাৰণে অ কৈছিলে কৈছিলে আচ্ছা আচ্ছা বহুত আচ্ছা খালি জৰাটো অলপ বেছি অলপ মানে বহুত বেছি দিছো আৰে মৰা তাত বিয়া আছে চাল খাব নোৱাৰিলে কি ৰকম হ'ব আৰে খাইয়ে না আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া এয়াৰটেল ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক গৰ্মী কুকাৰ চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক মেগী টু মিনিট নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়ার এসি আৰু ইন্ডিকা ইজি হেয়ার কালার হেলো কোয়া অ ডাক্তার পাইছে নে কে নম্বর 25 নম্বর অ তার মানে বহুত দেরি বহিব লাগিব নাই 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 একো নাই মুন অ মানে হেৰি মুন শিবসাগর লৈ গৈছে অ হঠাতে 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 মানে মোক সুধিলে যাওঁ নেকি মই যা বুলি ক'লোঁ বহুদিন সি ক'তো যোৱাও নাই মনটো অকণমান ভাল লাগি আহক এ যাওক দিয়া ভালহে বুঢ়া বুঢ়ী অকলে থাকিম হ'ব দিয়া তুমি ডাক্তৰক দেখুৱাই লোৱা চিন্তা নাই ভাত পানী মই বনাই ৰাখিম আমি দুটাহে আৰু অ হ'ব দিয়া তুমি আহা এওঁক মনৰ কথাটো নোকোৱাই ভাল মিছামিচি টেনচন লৈ থাকিব আরে যেবুর টেনশন ললে লাভ হয় সেইবুর টেনশন লওয়া ভাল যাবিলাক লাভ নহয় সেইবুর টেনশন লৈ মিশাই মাথা ঘমার কোনো কারণ নাই এটা কাম করো আজি বিলে ফোনটা করো কিবা নতুন খবর পাইছে না নাই এইটো হেমন্ত কাকুতির ঘর বিল্ডিং এ বিল্ডিং বিল্ডিং এ বিল্ডিং দেখুন সব ভাড়া বিল্ডিং না জান কব নোৱাৰো নহয় ময়ো প্ৰথম আহিছো এ দেখুন আমাৰ ভাড়া বিল্ডিং কোনটো হ'ব এ মালিকৰ লগত পাতিব লাগিব কোনোবা আছে নে নাই বা এতিয়া অৱশ্যে পাছবেলা মাতিছিল থাকিব লাগে মানে কি টিপাকল এই সাধাৰণ ইংৰাজীকনো নাজানানে এই যে মানুহৰ ঘৰত গ'লে মানুহ ওলাবলৈ টিপি দিয়ে কলিং বেল হৌটো আৰু এটা কথা ইয়াত কিন্তু তুমি ইংৰাজী নামাৰিবা প্লিজ হোৱা ইউৱেটো কৈছিলা ইংলিছ কোৱা মানুহ গুড ডাঙৰ ইংলিছত একেবাৰে মুখ বিক কৰি থাকা হেৰা আকৌ দেউতাৰ লগত তুলনা অলপ মনে মনে থাকাহে নাথাকিলে কাইলৈ আকৌ আহিব লাগিব একেবাৰে অ তোমালোক গৌতমে কৈছিল চাগে ভাড়াঘৰৰ কাৰণে অ কৈছিলে কৈছিলে তোমালোকক কিবা ৰুম এটা লাগে হয় মোৰ দেউতা আহিব এওঁ ফাদাৰ কাম মানে অশান্তি কাম ফাদাৰ কাম অশান্তি কাম মই ঠিক আণ্ডাৰষ্টেণ্ড কৰিব নোৱাৰিলোঁ ঔৱাই গুৱাহাটী মেন ইংলিছ ন প্ৰভু অলপ মনে মনে থাকাচোন দাদা ঘৰটো দেখুৱাব নেকি দুটা ৰুম থকা ঘৰ দুটা আছে মই ভাবোঁ যে ঘৰটো তোমালোকে ভালেই পাবা আগতে এটা বহুত পৰিয়াল থাকি গৈছে তেতিয়াহ'লেতো ভালেই হ'ব ব'লক দাদা যদি পচন্দ হয় কাইলৈ ৰাতিপুৱা লৈ ল'ম আকৌ ডিউটিলৈ যাব লাগিব নহয় পচন্দ হোৱা নহয় সেইটো তোমালোকৰ কথা ঘৰটো কিন্তু ভাল হাউচ গুড ভেৰি গুড ভেৰি গুড হাউচটো ভেৰি গুড অকল গুডেই নহয় গুড গুডাৰ গুডেষ্ট হা ব'লা আমি এতিয়া গুডেষ্ট কৰোঁ আই কিবা বোলে নে ঘৰটো চাই লওঁ চালা বাবু ৰুটি দে বাবু হে এ নালাগে নালাগে তই সাতটামান খালোৱে দেই আৰু নালাগে এ অৰ্ডাৰ পালেতো বচিছে খা দে না নাইতো ফেক দে পাৰেগা অ পেলাই দিবা নেকি দিয়া তেতিয়াহ'লে খাই পেলাম দিয়া হব হব বেছি খাব নোৱাৰো আগতে হোৱা হলে খালোহেঁতেন আজিকালি খাব নোৱাৰা হলো বাপ ৰে বাপ আঠ গৰতি খা গাইল আনিবা বাবু
200 रुपये कमानी करू बकरी का मांस कैसे लाएगा हो है नी की ए होब दिया म एने कसिल बुझिसने सागली मांस खाले माने म एलर्जी हो एलर्जी ना लागे दिया होब दिया म एटा गोठा को दिया हां ए पानी ना खाउ दिया रूमते खाम पेटराव जगा नाय गोठा को दिया काद भी हाय रे अरे आठ करो दिखा गइल बाप रे बाप हमरे लिए एक भी नौ बचिल आज खाया कल से नहीं होगा अब क्या खाया जाए रात भर भूखा ही रहना पड़ेगा वाह हरा एने कोई खुश करीबो तुम्ही जानु पड़ीबा के पड़ीबा पड़ीबो लगीबो को নহয় মানে আধা ঘণ্টা পঞ্চল্লিশ মিনিট মুখখন বন্ধ রাখাটো অবশ্যই দিগদাৰ এটা হব ওহো ইমান বিলাক দৰব আপুনি ইমান চিন্তা কৰিছে গেলে বাৰু কওকচোন একো হোৱা নাই বুলি কৈছে নহয় ডাক্তৰে এক্সাৰচাইজ কেইটামান কৰিবলৈ কৈছে এজন ডাক্তৰেও কৈছে আৰু ড্ৰপ দুটা দিছে আচ্ছা ডাক্তৰে ঠিক কৈ চাইছেনে নহয় মানে মই ক'ব খুজিছো কি এই যে সোনোগ্রাফি এক্সরে স্টুল মানে কি আর এনেকুয়া ধরনের পরীক্ষা কিবা করব দিছে নাকি কি যে মানু নহয় এটু মই জানাত ফাতরা ডাক্তরে একো হোৱা নাই বুলি কৈছে তেখেতে আকো খুদিছে টেস্ট কৰিবলৈ দিছে নাই কৈছে নহয় একো হোৱা নাই বুলি সুইনগাম সোৱাবলৈ কৈছে আর গাল দুখন এনেকে এনেকে অলপ অলপ মুহাৰি থাকিবলৈ কৈছে বস দিয়ানা কি মুহাৰি দিও কি গাল দুখন মুহাৰি দিও দিয়ানা মই নিজে পাৰিম আৰু অনবৰতে হাঁহি থকাটো বন্ধ কৰিবলৈ কৈছে আৰা মই তোমাক হকে বিহকে হাঁহিবলৈ কোৱা নাছিলো নহয় মনটো আনন্দময় প্ৰফুল্লময় কি কোন আনন্দ কোন প্ৰফুল্ল আনন্দময় বৰুৱা প্ৰফুল্লময় কলিতা ওৰা আনন্দময় প্ৰফুল্লময় মানে তোমাক মই ফূৰ্তিত থাকিবলৈ কৈছিলো মুখত এটা অনবৰতে হাঁহি থকাৰ ভাৱ থাকিব লাগে লাইক কৃষ্ণ কি কৃষ্ণৰনো কত মুখত ভাৱ এটা আছে হাঁহি থকাৰ কথা কবলৈ আহিছে তাৰ চকুকেইটা দেখিলে মোৰ খং উঠে চকুকেইটা দেখিলে অনবৰত চুৰ চুৰ ভাৱ এটা থকাৰ নিচিনা লাগে আৰা ভগৱান শ্ৰীকৃষ্ণক তুমি চুৰ বনাই দিলা আপুনি ভগৱানৰ কথা কৈছে মই আকৌ আমাৰ ঘৰত এই যে পাইপলাইন ঠিক কৰিবলৈ আহে যে কৃষ্ণ নামৰ ল'ৰাটো তাৰ কথা কৈছে বুলি ভাবিছিলো আনু শুনকচোন 10,000 খোজ নাকাঢ়িলেও হ'ব বোলে ৰাতিপুৱা আধা ঘণ্টা 45 মিনিট সময় খোজকাঢ়িলেই হ'ব আৰু খোজকাঢ়োতে মুখখন বন্ধ ৰাখিবলৈ কৈছে মানে মুখেৰে কথা কৈ কৈ খোজকাঢ়িলে বোলে একোৱে লাভ নহয় কি ফাৰ্ষ্ট ক্লাছ ডাক্তৰ কি থাৰ্ড ক্লাছ ডাক্তৰ মানে মই ক'ব খুজিছো কি হৰা এনেকৈ খোজকাঢ়িব তুমি জানো পাৰিবা কি পাৰিবা পাৰিব লাগিব আকৌ নহয় মানে আধা ঘণ্টা 45 মিনিট মুখখন বন্ধ ৰখাটো অৱশ্যে দিগদাৰ এটা হ'ব না পাৰিব লাগিব বুজিছে নাই চেষ্টা কৰিম আকৌ পাৰিম কেলে নোৱাৰিম এ যাওঁ মই ভাতকেইটা ৰান্ধোগে পাই দুপৰীয়া বাজে খোৱা নহ'ল ভালকে ৰুটিহে খোৱা হ'ল এইকেইদিন বৰ খেলি মেলি হৈছে খোৱাটো অ হেৰি নহয় শুনকচোন আপুনি মুনক বাৰ খেলে যাবলৈ দিলে কওকচোন এ যাব খুজিলে মই বোলো যা বিহুৰ বতৰ মিতিৰ কুটুম্বৰ ঘৰত এতিয়া নুফুৰিলে কেতিয়া ফুৰিবি নহয় গ'লে আকৌ ল'ৰাটো লাগি ধৰে নহয় আৰু প্ৰত্যেকবাৰ আহোঁতে এজনী এজনী ভূত আৰি আনেই নহয় এইবাৰ বা আকৌ কোনজনী ভূত লম্ভাই আনে হেল্ল' হেল্ল' আমুন অক আনা নাই চব ঠিকে আছে অ'কে বাই আপোনাক মই কিমান দিন কৈছো ফোনটো সলাবলৈ আজি আগৈ ফোন এটা কিনি আনিবগে অ'কে ফাইন হে ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাও বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাও বছৰ গালি আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক গার্মি কোকারো সিম্ফনি লিভার আপনার লিভারক সদায় দেখা করে রাখে ফেসমল
Himalaya Sparkling White Fresh Gel, V-Wash, Candy Dusting Powder, Good Night Advance Active Plus, Sevlonor Kuroka, Etia Notun Hanwasher Hoite, Annapurna, Ghee is Good, Horlicks, Maggi 2 Minute Noodles, 7 Up, Hamto Hai, Like This, Higher AC, Aru, Indica EG Hair Color.